গুৱাহাটীত আমি অতি কমেও ছয় লাখ ভোটৰ ব্যৱধানত বিজয়ী হ'ম আৰু অসমৰ চৈধ্যটা সমষ্টিৰ ভিতৰত আটাইতকৈ বেছি ভোটৰ ব্যৱধানত বিজয়ী হ'ম আমি গুৱাহাটী গতিকে গুৱাহাটী যেতিয়া আটাইতকৈ বেছি ভোটৰ ব্যৱধানত জয়ী হ'ম তাত আৰু কি প্ৰত্যাহ্বান অসমৰ চৈধ্যটা সমষ্টিৰ ভিতৰত আটাইতকৈ বেছি ব্যৱধান থাকিব গুৱাহাটী এতিয়া ৰাইজ আনন্দিত হৈছে ধুবুৰীত থাকিলে অকণমান হ'লেও শংকাত আছিল যে জিকিব নে নিজিকিব এতিয়া গুৱাহাটীত সকলোৱে আনন্দৰে আছে যে বিপুল ভোটত বিজয়ী হ'ব গতিকে পশ্চিম গোৱালপাৰাততো মই আনন্দৰ লহাৰ দেখিছোঁ চাৰিওফালে অকল উৎসাহ যে অন্ততঃ ধুবুৰীত থাকিলে কাৰণ ধুবুৰীও আমি জিকিম সেইটো এটা বেলেগ কথা কিন্তু ধুবুৰীতো আগতে এনেকুৱা আছিল যে ধুবুৰীটো জিকিব নোৱাৰা সমষ্টি আছে কিন্তু গুৱাহাটীটোতো জিকিব একেবাৰে নিশ্চিত সেইকাৰণে পশ্চিম গোৱালপাৰাবাসী ৰাইজ অত্যন্ত আনন্দত আছে যে তেওঁলোকে জানে যে বিপুল ভোটত বিজয়ী হ'ব ধ বুলি কৈছে নাযাওঁ বুলি কেতিয়াও কোৱা নাই যাম বুলি কৈছে আৰু আজিও আমি কওঁ যে ধুবুৰী আমাৰ কাৰণে প্ৰত্যাহ্বান কিন্তু ধুবুৰী এইবাৰ আমি জিকিব পাৰো তিনি গগৈ আপোনালোকৰ মাজত আছে ৰাইজৰ মাজত তিনি গগৈ নাই ৰাইজৰ মাজত নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছে অসমৰ চৈধ্যখন এখন চাওক চৈধ্যখনৰ বাৰখনত এশ শতাংশই জিকিম এখনত তুমুল প্ৰতিদ্বন্দ্বিতা হ'ব এখনত এতিয়ালৈকে জিকিম বুলি ক'ব নোৱাৰি কিন্তু আমাৰ লক্ষ্য হ'ল চৈধ্যখনৰ চৈধ্যখন এতিয়াও হাতত দুদিন আছে গতিকে আমি দুদিনত চৈধ্যখনৰ চৈধ্যই জিকিব পাৰোঁ কিন্তু আমি বাৰখনত জিকিমেই তেৰ নম্বৰখনো জিকিম বুলিয়ে ধৰিছোঁ খুব প্ৰতিদ্বন্দ্বিতা হৈছে চৈধ্য নম্বৰখন আমাৰ চিট নহয় তথাপিতো আমি জিকাৰ কাৰণে প্ৰচেষ্টা চলাইছোঁ আৰু জিকাৰ পৰিৱেশ লাহে লাহে আহিছে অহাকালি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ধুবুৰীলৈকে যাব মই ভাবোঁ যে তেখেতৰ এই যাত্ৰাই আৰু আগবঢ়াই নিব আৰু শেষলৈকে গৈ চাৰি জুনলৈ দেখিব আমি চৈধ্য চৈধ্যই জিকিলোঁ অভাৰ কনফিডেঞ্চত থাকি থাকি জিৰ' হৈ গ'ল কংগ্ৰেছটো সদায় অভাৰ কনফিডেঞ্চত থাকে সেইটো আজি নহয় একেবাৰে অতীজৰ বাবে অভাৰ কনফিডেঞ্চত থাকোঁতে থাকোঁতে জিৰ' হৈ গ'ল এইবাৰ জিৰ'লৈকে গুচি যাব অভাৰ কনফিডেঞ্চত মীৰা বৰঠাকুৰ হ'ল কাগজৰ বাঘ মীৰা বৰঠাকুৰক গাঁৱৰ মানুহে ক'ত চিনি পায় মীৰা বৰঠুকৰক টিভিতহে মাজে মাজে দেখি থাকে টিভিত দেখা মানুহৰ মানে টিভিত দেখি থাকিলে ৰাইজে ভোট দিব বুলি কিয় ভাবে ৰাইজে ভোট দিয়া মানুহজনে ৰাইজৰ মানুহ হ'ব লাগিব ৰাইজৰ ভোট পাবৰ কাৰণে দলটোৰ সংগঠন থাকিব লাগিব আজি দহাত কংগ্ৰেছ দলৰ সংগঠন আছে নে ৰাইজৰ মাজত তেওঁৰ চিনাকি আছে গতিকে এই কাগজৰ বাকবিলাক এনেকেই চলি থাকে ইলেকশ্যনৰ পিছত গম পায় যে এইবিলাকৰ কোনো ভেলু নাই চাওক মই এই অলিত কল্পনাবিলাকৰ কাৰণে কংগ্ৰেছ দলক সদায় শুভেচ্ছা জনাওঁ এই ধৰণৰ ধাৰণাবিলাক লৈ লৈ শেষত গৈ গৈ আহি আহি এইবাৰ আটাইতকৈ ডাঙৰ ঘটনাটো হ'ব যে ভাৰতবৰ্ষত ত্ৰিছখনৰ তলৰ আসন আহিব যোৱাবাৰ বিয়াল্লিছ আছিল নহয় এইবাৰ ত্ৰিছৰ তলত আহিব আৰু এদিন এনেকৈ কংগ্ৰেছটো জিৰ'লৈকে গুচি যাব